নমস্কাৰ স্বাগতম জনাইছো মই গীতাশ্রী আপোনালোকে চাই আছে দ্রুত সংবাদ মহানগৰীৰ পৰা নিখোজ শ্রেণী ছাত্ৰীক উদ্ধাৰ কৰিছে আৰক্ষী আৰক্ষী হোনাপুৰৰ পৰা উদ্ধাৰ কৰিছে 17 ফেব্ৰুৱাৰীৰ পৰা নিৰুদ্দেশ হৈ থকা ছাত্ৰী তিনিগৰাকীক বান্ধৱীৰ ঘৰলৈ যাওঁ বুলি তিনিটা দিনে উভতি অহা নাছিল ছাত্ৰীকেইগৰাকী ছাত্ৰী তিনিগৰাকী নিৰুদ্দেশৰ ঘটনা নাম ভাঙৰ খাই পৰিছে এগৰাকী মহিলাৰ মহিলাগৰাকী হোনাপুৰলৈ লৈ গৈছিল তিনি ছাত্ৰীক আৰক্ষীৰ জেৰা ছাত্ৰী তিনিগৰাকীৰ স্বীকাৰোক্তি নলবাৰীৰ বৰসৰকুছিত চাঞ্চলকৰ ঘটনা ঘৰৰ ভিতৰতে উদ্ধাৰ মাতৃ আৰু বিশেষভাৱে সক্ষম পুত্ৰৰ মৃতদেহ বি খুৱাই মাতৃপুত্ৰ হত্যা কৰাৰ সন্দেহ ঘটনাৰ পিছতে সন্ধানহীন পিতৃ জগদীশালৈ বিচনাতে উদ্ধাৰ কবিতাহালৈ আৰু ঋষিকেশ কাশ্যপৰ মৃতদেহ পুত্ৰৰ উপজা দিনৰ দিনটোতে এই ঘটনা ঘটিল নিশা প্ৰায় 9 বজাত পোহৰলৈ আহিছে ঘটনা জগদীশালৈ বিচাৰি নলবাৰী আৰক্ষীয়ে চলাইছে অভিযান লখিমপুৰৰ নাৰায়ণপুৰৰ মেয়ৰমুখ তিনিটিয়াৰ দুই কিশোৰী নিৰুদ্দেশ হৈছে শনিবাৰৰ পৰা নিৰুদ্দেশ হৈছে মনালিছা বেগম জুবলি বেগম মানৱ সৰবৰাহকাৰী চক্ৰৰ কবলত পৰা সন্দেহ কৰিছে পৰিয়ালে কেৰেলাত আবদ্ধ কৰি ৰখা বুলি পৰিয়ালক জনাইছে কিশোৰী দুয়োগৰাকীয়ে মাজুলীত গড় আক্ৰমণত এজনৰ মৃত্যু ঘটিছে পুৱাই গড়ৰ আক্ৰমণত মৃত্যু পদ্মধৰ ভেৰুৱাৰ ভগত চাপৰিৰ এক নম্বৰ পদুমণি গাঁৱত হোকাবহ ঘটনা ঘটনাস্থলীত বহু সময় পৰি আছিল মৃতদেহ ঘটনাস্থলীত বন বিভাগ পলমকৈ উপস্থিত হোৱাৰ অভিযোগ বন বিভাগৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ ক্ষোভ পদ্মধৰ ভেৰুৱাৰ মৃতদেহ লৈ মাজুলীৰ ভকত চাপৰিৰ ৰাইজে কৰিলে প্ৰতিবাদ মাজুলী বন বিভাগৰ কৰ্মী ঘটনাস্থলীলৈ নহা পৰ্যন্ত মৃতদেহ সৎকাৰ নকৰাৰ হুংকাৰ বন বিভাগৰ বিৰুদ্ধে প্ৰতিবাদৰ লগতে ৰাইজে জবাবদিহি কৰিছে বন সংমণ্ডল বিষয়াক মঙলবাৰে অৰুণাচললৈ আহিব উপ ৰাষ্ট্ৰপতি ইটানগৰ ভ্ৰমণ কৰিব উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰে অৰুণাচল প্ৰদেশৰ 38 সংখ্যক ৰাজ্যিক দিৱসত উপস্থিত থাকিব উপ ৰাষ্ট্ৰপতিগৰাকী অৰুণাচল প্ৰদেশৰ ৰাজ্যিক দিৱসৰ মুখ্য অতিথি ধনখৰ আৰু এয়া অৰুণাচল প্ৰদেশলৈ উপ ৰাষ্ট্ৰপতিৰ প্ৰথমটো ভ্ৰমণসূচী কেন্দ্ৰৰ 5 বছৰীয়া চুক্তিৰ প্ৰস্তাৱ নাকচ কৰিছে কৃষকে বুধবাৰৰ পৰা পুনৰ কৃষকৰ দিল্লী চলোৱা প্ৰতিবাদী কাৰ্যসূচী সংযুক্ত কিষাণ মৰ্চাই কেন্দ্ৰৰ প্ৰস্তাৱ নাকচ কৰাৰ পিছতে কৃষকৰ পুনৰ প্ৰতিবাদৰ সিদ্ধান্ত দেওবাৰ আলোচনা কেন্দ্ৰ কৃষকৰ পৰা ন্যূনতম সমৰ্থন মূল্যত ফচল ক্ৰয় কৰাৰ বাবে দিয়া 5 বছৰীয়া চুক্তিৰ প্ৰস্তাৱৰ বিবেচনাৰ বাবে দুটা দিন প্ৰতিবাদ বিৰত ৰাখিছিল প্ৰতিবাদী কৃষকে কিন্তু আন এটা কৃষক সংগঠন সংযুক্ত কিষাণ মৰ্চাই কেন্দ্ৰৰ প্ৰস্তাৱত একো নতুন কথা নাই বুলি উল্লেখ কৰিছে এপিনে বুধবাৰৰ পৰা কৃষকৰ প্ৰতিবাদ পুনৰ আৰম্ভ কৰাৰ হুংকাৰ দিয়াৰ পিছতে পুনৰ সীমান্তত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী কৃষকে সীমান্ত অতিক্ৰম যাতে কৰিব নোৱাৰে তাৰ বাবে বেৰিকেড গঢ়ি তোলা হৈছে আনহাতে প্ৰতিবাদী কৃষকে সীমান্ত তাত লাহৰ পাতি থকাৰ মাজতে এৰা নাই কৃষিকৰ্মও পথৰ মাজত ডিভাইডাৰত থকা খালী মাটিত পিঁয়াজৰ খেতি কৰিছে কৃষকে কেন্দ্ৰীয় কংগ্ৰেছে ঘোষণা কৰিব লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী দিল্লীত ঘোষণা কৰিব প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে বিজেপিক ৰোধৰ বাবে কংগ্ৰেছৰ ৰণনীতি প্ৰায় সম্পূৰ্ণ বুলি মন্তব্য কৰিলে জিতেন্দ্ৰ সিঙে আনহাতে একাংশ কংগ্ৰেছী বিধায়কে বিজেপিৰ চামচাগিৰি কৰিছে বুলি মন্তব্য জিতেন্দ্ৰ সিঙৰ কংগ্ৰেছৰ ভোটত জয়ী হৈ ৰাইজৰ বিৰুদ্ধে থিয় দিছে বুলি কটাক্ষ সিঙৰ বিজেপিক সমৰ্থন কৰা বিধায়কৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ হুংকাৰ আগন্তুক লোকসভা নিৰ্বাচনত নগাঁও কংগ্ৰেছৰ প্ৰাৰ্থী সন্দৰ্ভত এইবাৰ মুখ খুলিলে বদৰী নাজবলে আজবলে ক'লে নগাঁও প্ৰদীপ বৰদলৈ নহয় গৌৰৱ গগৈকে দিয়া হ'ব কংগ্ৰেছৰ প্ৰাৰ্থিত্ব ৰঙিয়াৰ 5 নম্বৰ ৱাৰ্ডত বিধ্বংসী অগ্নিকাণ্ড ঘৰৰ ভিতৰতে আবদ্ধ হৈ অগ্নিদগ্ধ হ'ল এগৰাকী বৃদ্ধা এটি শিশু সুকলমে উদ্ধাৰ কৰাৰ লগতে অগ্নিদগ্ধ অৱস্থাত উদ্ধাৰ কৰিছে ডিম্বেশ্বৰী বনিয়া নামৰ বৃদ্ধাগৰাকী অগ্নিদগ্ধ বৃদ্ধাগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ বাবে 108 এম্বুলেঞ্চ সেৱাক বাৰে বাৰে যোগাযোগ কৰিছিল বিফল হৈছিল স্থানীয় লোক বহু পলমকৈ কোনো সঁহাৰি নাপালে বহু দেৰিলৈকে 108 এম্বুলেঞ্চ সেৱাৰ পৰা তাৰ পিছতে উপায়বিহীন হৈ মৃত্যু যন্ত্ৰণাত চট পটাই থকা বৃদ্ধাগৰাকীক এখন মালবাহী চাৰিচকীয়া বাহনৰ জৰিয়তে প্ৰেৰণ কৰে স্থানীয় চিকিৎসালয়লৈ সংকটজনক অৱস্থাত গুৱাহাটী মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰিছে অগ্নিদগ্ধ বৃদ্ধাগৰাকী মমৰ শিখাৰ পৰাই ঘৰটোত জুইৰ সূত্ৰপাত ঘটাৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে ধুবুৰী লোকসভা সমষ্টিক লৈ মুকলি বিদ্ৰোহ এতিয়া কংগ্ৰেছত ৰকিবুল হুছেইনৰ সমৰ্থন আছে 4 সংখ্যালঘু বিধায়ক বাকী সকলো সংখ্যালঘু বিধায়কৰ ৰকিবুল হুছেইনৰ বিৰোধিতাৰ কথা পোহৰলৈ আহিছে ৰকিবুল হুছেইনৰ সমৰ্থনত এ কে ৰশিদ আলম নুৰুল হুদা আফতাবুদ্দিন মোল্লা আৰু জাকিৰ হুছেইন চিকদাৰ ডুমডুমা নিশা ভয়ংকৰ ঘটনা গৰু ভৰ্তি বাহনৰ পৰা নিশা দুৰ্বৃত্তৰ ধন লুটৰ ঘটনা দুৰ্বৃত্তৰ দলে লুটিলে নগদ 81,000 দুটাকৈ মোবাইল ফোন গৰু ভৰ্তি বাহনৰ চালকক দুৰ্বৃত্তৰ দলটোৱে মাৰপিট কৰে আৰু ডুমডুমাৰ হাঁহ চৰাৰ ৰাজপথত এই ঘটনা দুৰ্বৃত্তৰ দলটোৰ আক্ৰমণত আহত হৈছে বাহনখনৰ চালক হেণ্ডিমেন আহত দুয়োকে ডুমডুমা এফ আৰ ইত ভৰ্তি গৰু ট্ৰাকখনত গৰু সৰবৰাহৰ কথা কেটেল পাৰ্মিট নথকাৰ কথা স্বীকাৰ কৰিছে চালকে ঘটনাস্থলীত উপস্থিত আৰক্ষী আৰম্ভ কৰিছে তদন্ত গহপুৰত ব্লক কংগ্ৰেছৰ কাৰ্যালয়ত ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ সম্পাদক তথা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তত্বাৱধায়ক বিকাশ উপাধ্যায় গহপুৰৰ কংগ্ৰেছ কৰ্মীসকলৰ সৈতে মত বিনিময় কৰিলে উপাধ্যায় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা তীব্ৰ কটাক্ষ লোকসভা নিৰ্বাচনৰ প্ৰাক্তন সাংসদ ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে মাৰ্ঘেৰিটা তীব্ৰ প্ৰতিবাদ হৈছে প্ৰতিশ্ৰুতি পূৰণ নকৰাত সাংসদ তেলীৰ বিৰুদ্ধে প্ৰতিবাদত নামিছে আদিবাসী ছাত্ৰ সন্থা ভোট বৰ্জন নকৰোঁ কিন্তু বিজেপিক বৰ্জন কৰিম শ্লোগানেৰে ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে সাংসদ ৰামেশ্বৰ তেলীয়ে চাহ জনগোষ্ঠীয় লোকসকলক বাৰে বাৰে প্ৰতাৰণা কৰি অহাৰ অভিযোগ স্থানীয় ৰাইজৰ এইবাৰ লোকসভা নিৰ্বাচনৰ বাবে আপৰ হৈ টিকট লাভ কৰা মনোজ আনোৱাৰক বিশাল ভোটৰ ব্যৱধানত জয় কৰাৰ বাবে লক্ষ্য লৈছে আদিবাসী ছাত্ৰ সংগঠনটোৱে
খেৰনীৰ ঘটনাক লৈ পশ্চিম কাৰ্বি আংলঙত অব্যাহত আছে চেপা উত্তেজনা আজিও খেৰনীৰ বন্ধ আছে দোকান পোহাৰ ঘটনাৰ চিচিটিভি ফুটেজ ভাইৰেল হোৱাৰ ঘটনাই লৈছে এটা নতুন মোৰ ঘটনাৰ সৈতে জড়িত 17 জনক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে উত্তৰ গুৱাহাটীৰ ডাম্পাৰ খুন্দাত প্ৰাণ গ'ল ৰাষ্ট্ৰীয় পৰ্যায়ৰ এগৰাকী হাতুৰবিদ হেমন্ত দাসৰ চিকিৎসাধীন অৱস্থাত মৃত্যুক আঁকোৱালি ললে হাতুৰবিদগৰাকী উল্লেখযোগ্য যে উত্তৰ গুৱাহাটীৰ অঞ্চলটো দীৰ্ঘদিনৰে পৰা অব্যাহত আছে ডাম্পাৰৰ দৌৰাত্ম হেমমা থিয়েটাৰৰ নতুন নাট্যবৰ্ষৰ বাবে সাজু হৈছে বৰিষ্ঠ অভিনেতা সম্ভৱ শৰ্মা 2023-24 নাট্যবৰ্ষত ৰাজশীল থিয়েটাৰত চমকীয়া অৰ্ধনাৰী দুই নাটকখন বিশেষভাৱে চৰ্চা থাকিল ৰাজশীলক দৰ্শকৰ অভূতপূৰ্ব সঁহাৰি পালেও 2024-25 নাট্যবৰ্ষত ৰাজশীল থিয়েটাৰত নাথাকে সম্ভৱ শৰ্মা টিয়কৰ কাকজনৰ বনগাঁৱত অগ্নিকাণ্ড এটা বন্ধ ঘৰত ৰহস্যজনকভাৱে জুৰসূত্ৰপাত দুৰ্বৃত্ত খিৰিকী ভাঙি গেছ চিলিণ্ডাৰত অগ্নিসংযোগ কৰা সন্দেহ কৰা হৈছে আৰু অগ্নিকাণ্ড জাগ হৈছে এটা গুদাম ঘৰ স্থানীয় ৰাইজ আৰু অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন ভেৰগাঁৱত বিটিচি প্ৰধান প্ৰমোদ বড়োৰ কেইবাটাও অভিলাষী আঁচনিৰ শুভ উদ্বোধন ভেৰগাঁও মহাবিদ্যালয় গৃহ উদ্বোধন কৰিলে প্ৰমোদ বড়োৱে ভেৰগাঁও বজাৰ ভেৰগাঁও ৰেচম বিভাগৰ নৱনিৰ্মিত মুখ্য কাৰ্যালয় উদ্বোধন কৰিছে তেওঁ 48 ঘণ্টাৰ পিছতো উদ্ধাৰ হোৱা নাই অসম অৰুণাচল সীমান্তৰ পৰা অপহৃত তিনিগৰাকী মুহৰী লেখাপানীৰ তিনিজন শ্ৰমিক ক্ৰমে জ্ঞান থাপা লেখক বৰা চন্দন নাৰ্জাৰীৰ পৰিয়ালৰ মাজত লাগিছে হাহাকাৰ আলফা স্বাধীনে তিনিকে অপহৰণ কৰা সন্দেহ কৰা হৈছে ছিকিমৰ ৰাজভৱনত বিকশিত ভাৰত পুষ্পিত ছিকিম কাৰ্যসূচী ছিকিমৰ ৰাজ্যপাল মুখ্যমন্ত্ৰী কেন্দ্ৰীয় ৰাজ্য মন্ত্ৰী বি এল বাৰ্মাকে ধৰি কেইবাগৰাকীও আমন্ত্ৰিত অতিথি উপস্থিত থাকে আৰু এই অনুষ্ঠানতে সংগতি ৰাখি কেইবাটাও কাৰ্যসূচী ৰূপায়ণ কৰা হয় ৰাজ্যত কুটখোৰৰ বিৰুদ্ধে হঠাৎ কঠোৰ হৈছে অসম আৰক্ষী 48 ঘণ্টাত উজনি নামনিৰ বিভিন্ন প্ৰান্তত অভিযান চলাই অৰ্ধ শতাধিক কুটখোৰক আটক কৰিছে লখিমপুৰত একে নিশাই আৰক্ষীৰ জালত পৰিছে 25 কুটখোৰ গুৱাহাটীৰ জীয়েছৰ যুৱতীক অপহৰণৰ চেষ্টা কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতাৰ বাটত এগৰাকী যুৱতীক অপহৰণৰ চেষ্টা কৰিলে চাৰিজনকৈ যুৱকে চাৰিচকীয়া বাহনেৰে আহিছিল চাৰিজনীয়া যুৱকৰ দলটো A01FK4199 নম্বৰৰ বাহনখনেৰে আহিছিল যুৱকৰ দলটো বাহনখনৰ গৰাকী হৈছে পাঞ্জাবাৰী হীৰকজ্যোতি পাঠক নিশা যুৱতীগৰাকীক অপহৰণৰ চেষ্টা চলোৱাৰ সময়তে বাহনে মহতি আনিলে আন এজন যুৱকক অপহৰণকাৰী বাহনৰ খুন্দাত আহত হৈছে বিষ্ণু কাৰ্কী নামৰ যুৱকজন থানাত দিছে এজাহাৰ ভঙাগড় থানাই এজাহাৰ লৈছে অচিৰে চিল কৰি দিয়া হ'ব যোৰহাটৰ চৰকাৰী মাটি বেদখল কৰি নিৰ্মাণ কৰা বহু ভৱন সোমবাৰে যোৰহাট নগৰৰ সমীপতে থকা এটা বৃহৎ বাংলো চিল কৰি দিলে ৰেল বিভাগে বাংলোটোত ঘৰ ভাড়া কৰি বসবাস কৰি আছিল প্ৰায় 15টিকৈ পৰিয়ালে বহিৰাজ্য দুৰ্বৃত্তৰ আক্ৰমণত বলি হৈছে অসমৰ যুৱ চলন্ত ৰেলৰ পৰা দুৰ্বৃত্তই নিচাযুক্ত দ্ৰব্য খোৱা অপহৰণ কৰিছে গোলাঘাটৰ দীপান্ত ফুকনক তাৰপিছতে সম্বলপুৰত প্ৰহাৰ কৰি লুটপাট কৰি পেলাই থৈ যায় ৰাজপথত সম্প্ৰতি গুৱাহাটীলৈ অনা হৈছে কোনোমতে ৰক্ষা পৰা যুৱকজনক ৰাজ্যৰ বিভিন্ন স্থানত থকা সত্ৰৰ ভূমি পৰিদৰ্শন কৰিলে অসম সত্ৰ আয়োগে সোমবাৰে মহানগৰীৰ কেইবাটাও স্থানত সত্ৰ ভূমি পৰিদৰ্শন কৰিলে আয়োগৰ দলটোৱে সত্ৰ ভূমি দখল কৰাকে ধৰি বিভিন্ন বিসংগতিক লৈ আয়োগে তৈয়াৰ কৰা পূৰ্ণাংগ প্ৰতিবেদন দাখিল কৰিছে চৰকাৰক মহানগৰীৰ মদঘৰীয়া বিবাহ ভৱনত কইনাৰ কাপোৰ গহনা লৈ উঠা হোৱা চোৰ পৰিছে আৰক্ষীৰ জালত নুনমাটি মছজিদ গলিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে গোলাপ বৰা নামৰ চোৰটো বৰযাত্ৰীৰ ৰূপত বিবাহ মণ্ডপত সোমোৱা গোলাপে ফ্লেট ক্ৰয় কৰিবলৈ চুৰিকাণ্ড সংঘটিত কৰা বুলি স্বীকাৰ কৰিছে অসমৰ হেকাৰৰ টাৰ্গেট মহাৰাষ্ট্ৰৰ চৰকাৰী বিভাগ আৰক্ষীৰ জালত প্ৰৱঞ্চনাৰ একাউণ্টৰ জৰিয়তে 1,20,00,000 টকা লুট কৰা মূল অভিযুক্ত যমুনামুখৰ পৰা গ্ৰেপ্তাৰ কৰিছে মুবাৰক হুছেইনৰ প্ৰৱঞ্চকটোক আৰু কেইবাটাও চাইবাৰ অপৰাধী আৰক্ষীৰ জালত পৰা আছে পূৰ্ণ সম্ভাৱনা মহানগৰীৰ পাণ্ডুত উদ্ধাৰ কৰা হৈছে অচিৰাক্তৰ মৃতদেহ ব্ৰহ্মপুত্ৰ নদীৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিলে নদী আৰক্ষীয়ে উদ্ধাৰ কৰিছে পুৰুষৰ মৃতদেহ স্থানীয় লোকে খবৰ দিয়াৰ পিছতে আৰক্ষীয়ে উপস্থিত হৈ উদ্ধাৰ কৰা মৃতদেহ পৰ্যটক লোকজনৰ পৰিচয় কিন্তু লাভ কৰা নাই আৰক্ষীয়ে গুৱাহাটীৰ এছ বি আৰ স্থানীয় প্ৰধান কাৰ্যালয়ত বাহন প্ৰদান আৰ্থিক অনুদান কাৰ্যসূচী আৰু লগতে 10টাকৈ সামাজিক দায়বদ্ধ সংস্থালৈ আগবঢ়োৱা হৈছে বাহন আৰু আৰ্থিক অনুদান স্থানীয় প্ৰধান কাৰ্যালয়ৰ চি জি এম এ ফ্লেগ অফ কৰি প্ৰদান কৰিলে বাহনখিনি কাৰ্বি আংলঙত শেহতীয়াকৈ আৰম্ভ হোৱা প্ৰতিবাদে কোনো সম্প্ৰদায়ৰ বিৰুদ্ধে নহয় আৰু এই প্ৰতিবাদ খিলঞ্জীয়া লোকৰ জাতি মাটি ভেটি সুৰক্ষাৰ স্বাৰ্থত কৰা প্ৰতিবাদে ডিফুট সংবাদমেল সম্বোধন কৰি মন্তব্য কৰিলে পশ্চিম কাৰ্বি আংলঙৰ খেৰনী অঞ্চলৰ একাংশ যুৱকে বি এছ চিৰ এক নম্বৰ ডংখিয়াপাৰাত ভয়ংকৰ অগ্নিকাণ্ড এক নম্বৰ ডংখিয়াপাৰা গাঁৱৰ গেণ্ডা মিয়া নামৰ লোকজনৰ ঘৰত লাগি জুই অগ্নিকাণ্ডৰ ফল দুটাকৈ ঘৰ সম্পূৰ্ণৰূপে ফচলভূত হৈছে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে জুই সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে 10,000 মন্দিৰে উজলি উঠিল মহামৃত্যুঞ্জয় মন্দিৰ প্ৰাংগণ হৰহৰ মহাদেৱ স্বস্তিক আৰু জয় শ্ৰীৰাম আৰ্হিত জ্বলোৱা হল বন্তিপুৰ আৰু গুৱাহাটীৰ বশিষ্ঠ যুৱ সমাজে জ্বলাইছে চাকি পুনৰ মেট্ৰিক পৰীক্ষাত বিসংগতি কোকৰাঝাৰৰ এম হিমত সিংকা পৰীক্ষা কেন্দ্ৰত প্ৰশ্নকাকত সাল সলনি হল সমাজ বিজ্ঞানৰ সলনি সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত বিতৰণ কৰিলে 27 ফেব্ৰুৱাৰীত আছে সাধাৰণ বিজ্ঞানৰ পৰীক্ষা প্ৰশ্নকাকত সাল সলনি হোৱাত বিপাঙত পৰি পৰীক্ষাৰ্থীসকল কেন্দ্ৰতে যাৰ ফলত কেন্দ্ৰটোৰ পলমকৈ আৰম্ভ হয় সমাজ বিজ্ঞানৰ পৰীক্ষা সাধাৰণ বিজ্ঞানৰ পৰীক্ষাৰ 8 দিন পূৰ্বে কেন্দ্ৰটোৰ প্ৰশ্নকাকত বিতৰণ হোৱাক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া মৰিয়নীৰ সন্ধানহীন ছাত্ৰীৰ সংবাদ মাধ্যমলৈ ভিডিঅ' প্ৰেৰণ মুখ লজ্জাৰ ভয়তহে ঘৰৰ পৰা পলাই যোৱা বুলি প্ৰকাশ কৰিছে ছাত্ৰী দুগৰাকীয়ে ছাত্ৰী দুগৰাকীয়ে ব্ৰিটিছৰ বায়েকে ভাবুকি আৰু মানসিক হেঁচা দিয়া বুলি মন্তব্য প্ৰকাশ কৰিছে
ঘৰ মানুহৰ সন্মুখত প্ৰেমিকৰ লগত থকা কথা প্ৰকাশ কৰাৰ ভয়তে খেদিছিল ছাত্ৰী দুয়োগৰাকী গুচি গৈছিল বুলি তেওঁলোকে জনাইছে আৰু সেই বিষয়ে আৰক্ষী আৰু সংবাদ মাধ্যমক কৈ দিব বুলি ব্ৰিটিছৰ বায়েক আৰু অভিদীপ নামৰ এজন যুৱকে ভাবুকি দিয়া বুলি মন্তব্য কৰিছে বদনাম হোৱাৰ ভয়তে ঘৰৰ পৰা আঁতৰি গৈছিল বুলি কৰিলে মন্তব্য পলাই যোৱা ঘটনা পূৰ্ব পৰিকল্পিত নহয় বুলি উল্লেখ কৰিছে অনুষ্কা আৰু গায়ত্ৰীয়ে ইফালে অনুষ্কাৰ সৈতে মৰিয়নীৰ এগৰাকী সাংবাদিকৰ কথোপকথনৰ অডিঅ' ভাইৰেল হৈছে য'ত ছাত্ৰীগৰাকীয়ে যোৰহাটৰ এটা লজত সময় কটোৱাৰ কথা স্বীকাৰ কৰাৰ লগতে বৰ্তমান কলিকতাৰ ৱেষ্ট বেংগলত থকা বুলি জানিবলৈ দিছে কিন্তু এই পৰ্যন্ত মৰিয়নীৰ ক্ষমা কৰিব ৱেষ্ট বেংগলৰ কলিকতাত থকা বুলি জানিবলৈ দিছে এই পৰ্যন্ত কিন্তু মৰিয়নীৰ ছাত্ৰীকেইগৰাকীক উদ্ধাৰৰ বাবে আৰক্ষীয়ে বিশেষ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ পৰিয়ালৰ নিখোজ অনুষ্কাৰ প্ৰতিষ্ঠাৰ লগতে বেংগালুৰুত আছে মৰিয়নীৰ কেইবাগৰাকীও ছাত্ৰী শেহতীয়াকৈ পোহৰলৈ আহিছে উদ্বেগজনক তথ্য সময়খিনিতে এটা বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল এইবাৰ কংগ্ৰেছ নেতৃত্বক চেলেঞ্জ কমলাখাতে পুৰকাষ্টৰ সাহস আছে যদি একশ্যন লওক বুলি কংগ্ৰেছ নেতৃত্বক দিলে উপেন চেলেঞ্জ পুৰকাষ্টৰ সকলো কংগ্ৰেছে বিজেপিৰ সৈতে মিলি আছে বুলি কৰিলে মন্তব্য গৌৰৱ গগৈকো তীব্ৰ কটাক্ষ কমলাখাতে পুৰকাষ্টৰ বাতিৰ লগত গৌৰৱ গগৈৰ কোনো সম্পৰ্ক নাই বুলি কৰিলে মন্তব্য আজিৰ দিনত কংগ্ৰেছৰ কোনো নীতি আদৰ্শ নাই বুলিও মন্তব্য গৌৰৱ গগৈ কটাক্ষ কৰিছে প্ৰদীপ বৰদলৈয়ে মই সোণৰ চামুচলৈ জন্ম হোৱা নাই বুলি সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য কৰিছে প্ৰদীপ বৰদলৈয়ে গৌৰৱ গগৈৰ দৰে মই তিনিওটা সমষ্টিৰ দাবীদাৰ নহয় মই কেৱল নগাঁও সমষ্টিৰ দাবীদাৰ বুলি মন্তব্য কৰিছে প্ৰদীপ বৰদলৈয়ে মন বিষয়ে ভাস্কৰ ডেকাৰ জামিন নাকচ বিশেষ ন্যায়াধীশৰ আদালতে নাকচ কৰিছে জামিন 18 জানুৱাৰীত গ্ৰেপ্তাৰ কৰিছিল ভাস্কৰ ডেকা মুখ্যমন্ত্ৰী তদাৰকীতহে গ্ৰেপ্তাৰ কৰিছিল আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল অস্ত্ৰবাৰৰ বাবে কালি ইডিৰ চমন উপেক্ষা কৰিছিল দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে ইডিৰ চমন উপেক্ষা কৰি আজিও ইডিৰ কাৰ্যালয়ত উপস্থিত নহল দিল্লী মুখ্যমন্ত্ৰীগৰাকী ইডিৰ চমন উপেক্ষা কৰা সন্দৰ্ভত আপে সংবাদমেল পাতি কলে যে এই চমন অবৈধ ইডিয়ে বাৰে বাৰে চমন জাৰি কৰাৰ পিছতো কেজৰিৱাল ইডি কাৰ্যালয়ত হাজিৰ নোহোৱাৰ বাবে দিল্লী আদালতৰ কাষ চাপিছিল কেন্দ্ৰীয় বিধি বলবৎকাৰী সংস্থাটো 17 ফেব্ৰুৱাৰীৰ দিনা দিল্লীৰ ৰোজ এভিনিউ আদালতে গোচৰৰ শুনানিৰ বাবে কেজৰিৱালক আদালতত উপস্থিত থকাৰ নিৰ্দেশনা দিছিল শিৱসাগৰৰ চাহ জনগোষ্ঠীয় সংগঠনসমূহৰ ধৰ্মঘট ৰজাবাৰী চাহ বাগিচাৰ শ্ৰমিকৰ সা সুবিধা আদায়ৰ দাবী ধৰ্মঘট শ্ৰমিকৰ মজুৰি পি এফৰ ধন আদায় দিয়া নাই কৰ্তৃপক্ষই লখিমপুৰৰ শিমলুগুৰিত পৰকীয়া প্ৰেমৰ পৰিণতিত নিশংকয় হত্যাকাণ্ড কণমানি সাতমহীয়া কন্যা শিশুক ডিঙি ছিগিবি হত্যা কৰিলে পংকজ দত্ত নামৰ এজন লোকে জুতুলিবাৰী বালিপথৰ নিশংক হত্যাকাণ্ড হত্যাকাৰী পংকজ আৰক্ষীৰ জালত কন্যা শিশুটিৰ মাতৃ জোনালী শইকীয়াৰ সৈতে অবৈধ সম্পৰ্ক থকাৰ দাবী কৰিছে পংকজ দত্তই পৰকীয়া প্ৰেমক লৈ দুয়োৰে মাজত কাজিয়া হৈছিল উল্লেখযোগ্য যে মহিলাগৰাকীৰ স্বামী বাবুল শইকীয়া কৰ্মসূত্ৰে থাকে গুজৰাটত মহানগৰীত অব্যাহত আছে ভূমাফিয়াৰ সন্ত্ৰাস দক্ষিণ কাৰ এটা পৰিয়ালক ভূমাফিয়াই দিছে ভাবুকি গৃহস্থক দাবী ধমকি দি ঘৰ খালী কৰাৰ অভিযোগ উত্থাপন হৈছে মনোজ খাকলাৰী নামৰ এজনৰ বিৰুদ্ধে অভিযোগ ঘটনাত ইতিমধ্যে আৰু হাতীগাঁও আৰক্ষী থানাত এজাহাৰ দিছে ভুক্তভোগী পৰিয়ালে গুৱাহাটীৰ লখৰা ৰিহাবাৰী নোৱাপাৰা আদি অঞ্চলসমূহত দীৰ্ঘদিনৰে পৰা অব্যাহত আছে ভূমাফিয়া দপদপনি পল্টনবজাৰ বশিষ্ঠ পানবজাৰ থানাত বহু মাটিৰ দালালৰ বিৰুদ্ধে গোচৰ ৰুজু হৈ আছে আৰক্ষীয়ে বিহিত ব্যৱস্থা লোৱাৰ বাবে দাবী ভুক্তভোগী বোকাজানত আৰক্ষীৰ জালত ড্ৰাগছসহ 2 সৰবৰাহকাৰী আটক কৰিছে পুৰণা লাহৰী জেলত প্ৰতি নিশা চলা ড্ৰাগছ বিৰোধী অভিযানত 15টাকৈ স্থাপনৰ বাকচৰ ভিতৰত 200 গ্ৰাম হেৰইনসহ 2 সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হয় শিৱসাগৰ লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাথমিক বিদ্যালয়ৰ প্ৰাক প্ৰাথমিক শ্ৰেণীৰ নামভৰ্তি প্ৰ পত্ৰ সংগ্ৰহৰ বাবে দীঘলীয়া শাৰী দেখা গ'ল সন্তানৰ প্ৰ পত্ৰ সংগ্ৰহৰ বাবে নিশাৰে পৰা বিদ্যালয়খনত শাৰী পাতিলে অভিভাৱকে সোমবাৰৰ দিনটোত আজি প্ৰদান কৰা হৈছে প্ৰ পত্ৰ টিংখাঙৰ বাঘমৰা গ্ৰেজিঙত কুটিটকীয়া জল জীৱন মিছন আঁচনি নিৰ্মাণত ব্যাপক দুৰ্নীতি অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ ফলত ভাগি পৰিছে পানী যোগান আঁচনিৰ প্ৰকল্পৰ খুঁটাসমূহ গুৱাহাটীৰ জে পি ইনফ্ৰা নামৰ কোম্পানীটোৱে নিৰ্মাণ কৰিছিল কুটিটকীয়া জল জীৱন মিছনৰ আঁচনিৰ প্ৰকল্প গহপুৰত চৰকাৰী শৌচালয় নিৰ্মাণত ব্যাপক দুৰ্নীতিৰ অভিযোগ গহপুৰ সোণাপুৰ গাঁও পঞ্চায়তৰ কুকুৰজান গাঁওখনত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি শৌচাগাৰ নিৰ্মাণৰ নামত এজন দৰ্জা এখন নিৰ্মাণ কৰি ফটো মাৰি ধন আদায় কৰিছে একাংশ ঠিকাদাৰে বিগত 4 বছৰে উন্নীতকৰণ কৰা নহল বাক্সাৰ থমনা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটোৰ ফুটুকাৰ ফেনত পৰিণত হৈছে মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি আজিও 30খন বিচনা যুক্ত চিকিৎসালয়লৈ উন্নীত নহল এই প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ যাৰ বাবে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে যথেষ্ট ক্ষোভত ফাটি পৰিছে জাগীৰোডৰ সমাজসেৱক তথা হিতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ অন্যতম প্ৰতিষ্ঠাপক নন্দলাল উপাধ্যায়ৰ মৃত্যুবাৰ্ষিকী শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত প্ৰয়াত নন্দলাল উপাধ্যায়ৰ আৱক্ষ মূৰ্তি উন্মোচন কৰি বন্তি প্ৰজ্বলন কৰিলে অভিনেতা যতীন বৰা আৰু কণ্ঠশিল্পী মহেন্দ্ৰ হাজৰিকাই জামগৃহাটৰ নদুৱাৰ শিক্ষাখণ্ডৰ অধীনৰ ন বিল প্ৰাথমিক বিদ্যালয়ত শৈক্ষিক সজাগতা শিবিৰ ই চি চি ইৰ অধীনত পূৰ্ব শৈক্ষিক শৈশৱ
শৈক্ষিকা যতনৰ ওপৰত অনুষ্ঠিত হৈছে শৈক্ষিক সজাগতা শিবিৰটো লোকসভা নিৰ্বাচনৰ দিন সমুচাপি অহাৰ লগে লগে ব্যস্ত বাঢ়িছে প্ৰাৰ্থিত প্ৰত্যাশীসকলৰ যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছৰ হৈ কোন পাৰ্টীয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব তাক লৈ চলিছে ব্যাপক চৰ্চা এইবাৰ চৰ্চাত আছে অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদিকা বনশ্ৰী গগৈৰ নাম গহপুৰৰ হেলেমগুৰি প্ৰাথমিক বিদ্যালয়ত সম্প্ৰদায়ৰ উৎসৱৰ আয়োজন আৰু আমতলা সমল কেন্দ্ৰ নখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত হৈছে সম্প্ৰদায়ৰ উৎসৱ গল্প শিক্ষাৰ্থীসকলৰ জনগোষ্ঠী সমূহৰ কৃষ্টি সংস্কৃতিসমূহ পৰিচয় কৰাই দিয়াৰ লক্ষ্যৰে অনুষ্ঠিত এই উৎসৱ সম্প্ৰদায় উৎসৱৰ লগসংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলে নিজা নিজা জাতি জনগোষ্ঠীয় সাজপাৰ পৰিধান কৰি শোভাযাত্ৰাত অংশগ্ৰহণ কৰে গীত নৃত্য কবিতা আবৃত্তি আদি প্ৰতিযোগিতাও অনুষ্ঠিত কৰা হয় মুম্বাইবাসী অসমীয়া নাট্যপ্ৰেমীসকলৰ বাবে আয়োজিত মঞ্চৰ নাম নাহৰ ফুলে নুখুৱাই শুভ মুহূৰ্ত মুম্বাইৰ কীৰ্তিমান নাট্য পৰিচালক ছৈয়দ আফজল আলীৰ পৰিচালনাত মঞ্চস্থ হ'ব লগা নাটখনত বহুকেইগৰাকী উদীয়মান অভিনেতা অভিনেত্ৰীয়ে অভিনয় কৰিব বহুজন আগশাৰীৰ মুম্বাইকাৰ অসমীয়া তথা শিল্পী সমন্বিতে দেওবাৰে অসম ভৱন ৱাশীত নাটখনৰ শুভ মুহূৰ্ত কৰা হয় আফজল আলীৰ এই প্ৰয়াসৰ অতিশয় শলাগ লোৱা অনুষ্ঠানটোত উপস্থিত থকা অসম সাহিত্য সভা মুম্বাই স্বৰ্ণ শাখাৰ সভাপতি অসম সাহিত্য সভাৰ পশ্চিম ভাৰত আন্তঃৰাজ্য তথা বিদেশ মৈত্ৰী বন্ধন বিভাগৰ কাৰ্যকৰী সভাপতি শ্ৰীমতী ৰুমা হাজৰিকাই গুৱাহাটীৰ মাছখোৱা খেলপথাৰত ক্ৰিকেট টুৰ্ণামেণ্ট আৰু লাখটকীয়াৰ চাহিদা মাৰ্কেটৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে ক্ৰিকেট প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিছে গুৱাহাটীৰ কেইবাটাও দলে হাজিগাঁৱৰ মুখ্য কাৰ্যালয়ত এ আই ইউ ডি এফৰ সাধাৰণ সম্পাদক আমিনুল ইছলামৰ সংবাদমেল দিল্লী সীমান্তত চলি থকা কৃষক বিদ্ৰোহক লৈ দিলে সংবাদমেল কৃষকসকলৰ দাবীলৈ পূৰ্ণ সমৰ্থন জনাইছে এ আই ডি এফে কৃষকসকলৰ পেঞ্চনৰ আওতাত অনাৰো দাবী তুলিছে দলটোৱে কংগ্ৰেছৰ প্ৰসংগত আমিনুল ইছলামে কৰিলে তীৰ্যক মন্তব্য আব্দুল খালেক ৰকিবুল হুছেইন প্ৰদীপ বৰদলৈ বক্তব্য নিৰীক্ষণ কৰি আছে এ আই ইউ ডি এফে কংগ্ৰেছ দল ৰাজপথৰ দৰে কহাটো দুৰ্ভাগ্যজনক বুলি কলে নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছে হাৰ মানিলে বুলিও কৰিলে কটাক্ষ হিংসা দমন কৰাৰ ক্ষেত্ৰত পাপুৱা নিউ গিনিক সহায় কৰিবলৈ আগবাঢ়ি আহিছে অষ্ট্ৰেলিয়া আৰু দেশখনৰ উত্তৰ হাইলেণ্ড অঞ্চলত কমেও 53গৰাকীকৈ লোকৰ মৃত্যু ঘটাৰ পিছতে প্ৰশান্ত মহাসাগৰীয় দেশখনক সহায় কৰিবলৈ চৰকাৰ সাজু হৈছে অষ্ট্ৰেলিয়াৰ পাপুৱা নিউ গিনি এংগা প্ৰভিডেন্সত সংঘটিত হৈছে নৃশংস হত্যাকাণ্ড আৰক্ষীৰ বাহনৰ মৃতদেহসমূহ ভৰোৱা দৃশ্য ভাইৰেল হৈ পৰাৰ পিছতে সমগ্ৰ বিশ্বজুৰি সৃষ্টি হৈছে আলোড়নৰ আৰু উল্লেখযোগ্য যে পাপুৱা নিউ গিনিত এতিয়া চৰমনি 6টা দিন পাৰ কৰিবলগীয়া হৈছে সাধাৰণ জনতাই মেৰাপানীত চুপাৰি ভৰ্তি ট্ৰাকে ভাঙিলে ভকত গাঁও বিষ্ণু মন্দিৰৰ গেট মেৰাপানী আৰক্ষীয়ে আটক কৰিছে ট্ৰাকখনৰ চালকক তিনিদিনীয়া অনুষ্ঠিত হৈছে কাৰ্যসূচীৰে 112 বছৰ গৰকা বছৰীয়া শ্ৰী শ্ৰী লক্ষ্মী পূজা প্ৰতি বছৰে ফাগুন মাহৰ শুক্ল নৱমী তিথিত এই পূজা ভাগ অনুষ্ঠিত কৰি অহা হৈছে 112 বছৰ গৰকা শ্ৰী শ্ৰী লক্ষ্মী পূজা ভাগলৈ দেওবাৰৰ দিনটোত হাজাৰ হাজাৰ ভক্তৰ সমাগম দেওবাৰে সন্ধিয়া হাজাৰ হাজাৰ ভক্ত প্ৰাণ ৰাইজে লক্ষীদেৱীৰ প্ৰতিমা লৈ এক শোভাযাত্ৰা উলিয়ালে স্থানীয় লোকসকলৰ সহযোগত আৰু কাজিৰঙা কৃষিভূমি জাক জাক ইটা গুৰিয়া আহুকি বগ আৰু পৰিভ্ৰমী চৰাইবিধেৰে এতিয়া ভৰি পৰিছে কহৰা বনাঞ্চলৰ দাঁতি কাষৰীয়া গোটেই অঞ্চল বিগত 3-4 বছৰত কাজিৰঙাত ইটা গুৰিয়া আহুকি আকুহি বগৰ বিচৰণৰ ঘনত্ব বৃদ্ধি পাইছে যদিহে মাৰ্চৰ পিছতো কাজিৰঙাত এই চৰাইবিধৰ বিচৰণ থাকে তেন্তে স্থায়ীভাৱে চৰাইবিধ ইয়াত থকাৰ সম্ভাৱনাও আছে অভিনেতাৰ ৰূপত চতিয়া বিধায়ক পদ্মা হাজৰিকা ভোগজৰা নাটকত লক্ষী সিংহৰ চৰিত্ৰত অভিনয় কৰিলে বিধায়কগৰাকীয়ে মানৱ ৰাষ্ট্ৰীয় উদ্যানত সামৰণি পৰিল তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব বৰ্ডলেণ্ড আন্তৰ্জাতিক বন্যপ্ৰাণী সন্মিলনৰ সামৰণি অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি বিটিআৰৰ বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰীয়ে বহু মন্তব্য কৰে গুৱাহাটী দিব্যাংগ মঞ্চ অসমৰ সহযোগৰ প্ৰতিবাদী কাৰ্যসূচী বেলতলা উৰণ সেতুৰ তলত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ দিব্যাংগ মঞ্চৰ প্ৰথমে জনতা ভৱনৰ সন্মুখত প্ৰতিবাদ কৰাৰ কথা আছিল যদিও আৰক্ষীৰ বাধাত প্ৰতিবাদৰ স্থান সলনি কৰে দিল্লীৰ ৰোহিণী জিলাৰ শ্বাহবাদ অঞ্চলত বিধংসী অগ্নিকাণ্ডত যা গ'ল 150ৰো অধিক জুপুৰি অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকা সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে লখিমপুৰৰ হুটকুৰাৰ বিৰুদ্ধে আৰক্ষীয়ে চলা তীব্ৰ অভিযান একেনিশা আটক কৰা হৈছে 24 জন হুটকুৰাক ঢলপুৰ লালুক নাৰায়ণপুৰ নাওবৈচা বিহপুৰী আদি অঞ্চলত অভিযান চলাই আটক কৰিছে হুটকুৰকেইটা তেজপুৰৰ গোটলুঙত দিন ডকাইতি ঘটনাৰে জড়িত 2 যুৱকক ক্ষমা কৰিব আটক কৰিছে আৰক্ষীয়ে কাপোৰ বিক্ৰী কৰিবলৈ অহা অৰুণাচলী লোকক কৌশলেৰে লুটপাট চলোৱাৰ অভিযোগ 2 যুৱকৰ বিৰুদ্ধে খানাবাৰীস্থিত পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত আই পি আই এফ এছ বিষয়াসকলৰ প্ৰশিক্ষণ শিবিৰ 19 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হোৱা এই শিবিৰত 23 ফেব্ৰুৱাৰীত অন্ত পৰিব অসমৰ লগতে বিভিন্ন প্ৰান্তৰ অংশগ্ৰহণকাৰীয়ে ভাৰতৰ যোগদান কৰিছে শিবিৰটোত কচুবাৰী শ্ৰী শ্ৰী গংগেশ্বৰ মহাদেৱ আৰু অসংকট মোচন শ্ৰী শ্ৰী হনুমান প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱ হনুমান মন্দিৰসমূহ উদ্বোধন কৰে বি টি আৰ প্ৰধান প্ৰমোদ বৰুৱাই ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষা চলি থকাৰ মাজতে অসম শক্তি বিতৰণ কোম্পানীৰ আজকাণ্ড এটা এয়াৰটেলৰ টাৱাৰৰ বাবে চাৰিদিনে বিদ্যুৎ সংযোগ কৰ্তন কৰি ৰাখিছে বিহপুৰীয়া সোৱণশিৰি পাৰৰ পাভ ভেকেলি গাঁওখনত ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া জুনাইন মেট্ৰিক পৰীক্ষাৰ কেন্দ্ৰৰ চকীদাৰৰ পৰা জব্দ জাপে জাপে নকল চকীদাৰজনৰ স্বীকাৰোক্তিৰ ভিত্তিতে আটক কৰা হৈছে এখন অপ্ৰাধিকৃত বিদ্যালয়ৰ শিক্ষক এজনক তৃতীয় বৰ্গৰ কৰ্মচাৰী এজন কম্পিউটাৰ দোকানীকো
সোমবাৰৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে ৰহাৰ মহিমামণ্ডিত মা বসুন্ধৰী থানৰ ঐতিহাসিক ভৈমী একাদশী মেলা মহোৎসৱ নিৰ্জনতা ভাঙি উখল মাখল তথা আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে ৰহাৰ থান চৌহদত। তেজপুৰৰ কীৰ্তিমান কিশোৰ যাদুকৰী স্মৃতি শক্তি আৰু কেলকুলেটাৰতকৈও অধিক আগতেই হিচাপ সম্পূৰ্ণ কৰিব পাৰি শিশুসকলে চমক সৃষ্টি কৰিছে শিশুসকলে। চৰকাৰী চিকিৎসালয়ত অবৈধ গৰ্ভপাতৰ অভিযোগ উত্থাপন হৈছে যুৱতীৰ চাঞ্চল্যকৰ ভাইছত পোহৰলৈ আহিছে কথা। বঙাইগাঁৱৰ বৈতামাৰী আদৰ্শ চিকিৎসালয়ত চমহীয়া অন্তঃসত্বা অবিবাহিতা যুৱতীৰ গৰ্ভপাতৰ ঘটনা এটাৰ অভিযোগ উত্থাপন হৈছে। ৰঙিয়াৰ বিচ্ছন্নলা জি যোৱা সন্মিলন উদযাপন সমিতিয়ে বিচ্ছন্নলা অঞ্চলৰ পৰা বিয়া হৈ আঁতৰি যোৱা জীয়ৰীসকলক তেওঁলোকৰ পৰিয়াল সহিতে মহোৎসৱলৈ আমন্ত্ৰণ জনোৱা হয়। মানগছৰ চিকিৎসকৰ অৱহেলাৰ বাবে এজন ৰোগীৰ মৃত্যু ঘটাৰ গুৰুতৰ অভিযোগ। দক্ষিণ হালমৰা মানগছৰ জিলা চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল জলবাহাৰ নামৰ এগৰাকী ৰোগী। চিকিৎসক ডাক্তৰ আব্দুল্লাৰ হেমাহীৰ বাবে এই ঘটনা ঘটাৰ অভিযোগ পৰিয়ালৰ। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা গৃহ জিলাতে উঠিল জয়ন্ত মল্ল হায় হায় জয়ন্ত মল্ল মুৰ্দাবাদ ধ্বনি। জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰীগৰাকীৰ বিভাগৰ বিৰুদ্ধে সৰব হৈ পৰিল নলবাৰী এ জে ৱাই চি বি জল জীৱন মিছনৰ অন্তৰ্গত বহুকেইটা কামত হোৱা বেমেজালিক লৈ ক্ষোভ উজাৰিলে প্ৰতিবাদকাৰীসকলে। অৰুণাচল প্ৰদেশৰ হাই আলিয়াঙত দুজন শ্ৰমিকৰ কৰুণ মৃত্যুক লৈ উত্তাল ডুমডুমা ৰাজচক্ৰ বিষয়া কাৰ্যালয়। তিনিমাহ পূৰ্বে ৰহস্যজনক মৃত্যু সাবটি লোৱা দুজন শ্ৰমিকৰ পৰিয়ালে আজিও নাপালে ন্যায়। যথেষ্ট প্ৰতিবাদ দেখা গৈছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান। ষ্ট্ৰং মানে মাইথন ষ্টীল। বাতৰি আগবঢ়াইছে।